গুড মর্নিং, এয়া আজি গুৱাহাটীলৈ যাত্ৰা। আপোনালোকে সকলোৱে জানে চাগে যে মই এটা ডাইৰেক্ট ছেলিং কোম্পানীৰ লগতো জড়িত হৈ আছো, প্ৰবেদা ইণ্ডিয়া বুলি। আৰু সেই কোম্পানীটোৰ আজি এখন সেমিনাৰ আছে, য'ত হ'ব ৰাণীত। আৰু আমি সকলো গৈ আছো, মোৰ লগত বাইদেউ এজনী আছে, তেখেতেও গৈ আছে, তাৰপিছত আমি গোটেই পুৰা টীম গৈ আছো। আৰু দিনটো আমি তাত গৈ কি কি কৰোঁ কি কি নকৰোঁ আপোনালোকৰ লগত মই গোটেইখিনি শ্বেয়াৰ কৰিব চেষ্টা কৰিম। Thank you.
মাঝে মাঝে মই দেখাবলৈ একদম প্ৰয়াস কৰিছো আশা কৰো আপোনালোকৰ মোৰ আজি দিনটোৰ কি কৰিলো চাই ভাল লাগিব আৰু যিহেতুকে মোৰ আজি ছেকেণ্ড ডে হয় ব্লগৰ মই আগতে কেতিয়াও বনোৱা নাই এতিয়া জাষ্ট মই চেষ্টাহে কৰি আছো আপোনালোকে যেন আপোনালোকৰ লগত মৰমখিনি শ্বেয়াৰ কৰিবৰ কাৰণে আশা কৰো মোৰ যদি কিবা ভুল দেখে আপোনালোকে তেতিয়াহ'লে কমেণ্ট বক্সত নিশ্চয় আপোনালোকে মোক সেইটো আঙুলিয়াই দিব আৰু মই চেষ্টা কৰিম আপোনালোকে বিচৰা মতে মই আকৌ ভাল ভালকৈ বনাবৰ কাৰণে আৰু আজিলৈ এৰো আপোনালোকে এনেকৈ মোক মৰম দি থাকিব থেংক ইউ লাভ ইউ